মই কেতিয়াও আশা কৰা নাছিলো যে মই মাৰ্চিডিজ খন পাম বুলি। পাই বহুত ভাল লাগিছিল। কিমান টিকেট কাটিলো? মই দুটা কাটিছিলো। কি কবা এই ক্ষেত্ৰত? মোৰ বহুত বেছি ভাল লাগিছে, এতিয়া ক'ব পৰা হোৱা নাই, ইমান ভাল লাগি আছে মোৰ মনটো। ধন্যবাদ। মই কেতিয়াও আশা কৰা নাছিলো যে মই মাৰ্চিডিজ খন পাম বুলি। পাই বহুত ভাল লাগিছিল। কিমান টিকেট কাটিলো? মই দুটা কাটিছিলো। কি কবা এই ক্ষেত্ৰত? মোৰ বহুত বেছি ভাল লাগিছে, এতিয়া ক'ব পৰা হোৱা নাই, ইমান ভাল লাগি আছে মোৰ মনটো। ধন্যবাদ। মই কেতিয়াও আশা কৰা নাছিলো যে মই মাৰ্চিডিজ খন পাম বুলি। পাই বহুত ভাল লাগিছিল। কিমান টিকেট কাটিলো? মই দুটা কাটিছিলো। কি কবা এই ক্ষেত্ৰত? মোৰ বহুত বেছি ভাল লাগিছে, এতিয়া ক'ব পৰা হোৱা নাই, ইমান ভাল লাগি আছে মোৰ মনটো। ধন্যবাদ। দুটা কাটিছিল নিজৰ। মই কেতিয়াও আশা কৰা নাছিলো যে মই মাৰ্চিডিজ খন পাম বুলি। পাই বহুত ভাল লাগিছিল। কিমান টিকেট কাটিলো? মই দুটা কাটিছিলো। কি কবা এই ক্ষেত্ৰত? মোৰ বহুত বেছি ভাল লাগিছে, এতিয়া ক'ব পৰা হোৱা নাই, ইমান ভাল লাগি আছে মোৰ মনটো। ধন্যবাদ। দুটা কাটিছিল নিজৰ। মই কেতিয়াও আশা কৰা নাছিলো যে মই মাৰ্চিডিজ খন পাম বুলি। পাই বহুত ভাল লাগিছিল। কিমান টিকেট কাটিলো? মই দুটা কাটিছিলো। কি কবা এই ক্ষেত্ৰত? মোৰ বহুত বেছি ভাল লাগিছে, এতিয়া ক'ব পৰা হোৱা নাই, ইমান ভাল লাগি আছে মোৰ মনটো। ধন্যবাদ। দুটা কাটিছিল নিজৰ।